দুর্গত খবর মাজতে তিতাবৰত শঙ্কৰৰ আবির্ভাব মহোৎসৱ ব্যাপক প্রস্তুতি তিতাবৰৰ সিপহা অঞ্চলৰ নব আলোক যুব সংঘৰ কৰ্মকৰ্তাৰ অহা 12 অক্টোবৰত তিতাবৰ চিপাহাস্থিত ৰাজহুৱা নামঘৰত এজাক শিশুৱে প্ৰদৰ্শন কৰিব ভাওনা শংকৰ উৎসৱৰ লগত সংগতি ৰাখি প্ৰদৰ্শিত হ'ব ভৃগুমুনি পদচিহ্ন ভাওনাৰ নাটক শিশুসকলৰ মাজত যাতে আধ্যাত্মিক আৰু সাংস্কৃতিক চেতনা গঢ়ি তুলি ভৱিষ্যতৰ কাৰণে এখন সুস্থ সমাজ গঢ়াত সহায় হয় সেই উদ্দেশ্যে আগত ৰাখি চিপহা নৱ আলোক যুৱ সংঘৰ উদ্যোগত আৰু ৰাইজৰ সহযোগত সম্পূৰ্ণ আধ্যাত্মিকতাৰে স্থানীয় শিশুসকলৰ অভিনয় প্ৰতিভাৰ দ্বাৰা মহাপুৰুষজনাৰ অমূল্য সৃষ্টি তথা নবিধ ভক্তিৰস গোৱাবলৈ প্ৰয়াস কৰা হৈছে যুৱ উদ্যমী কৰ্মী ৰাজু বৰুৱা পাৰ্থপ্ৰতিম দত্ত মনোজকে ধৰি নৱ আলোক যুৱ সংঘৰ প্ৰতিজন সদস্যৰ নেতৃত্বত পোৱা হ'ব ভাগৱত শোভাযাত্ৰা ৰাতিলৈ ভাওনা উক্ত পবিত্ৰ অনুষ্ঠানলৈ সকলো ভক্ত প্ৰাণ ৰাইজক আমন্ত্ৰণ জনাইছে উদ্যোক্তাসকলে নমস্কাৰ আমি জ্ঞাপন কৰি নৱ আলোক যুৱ সংঘৰ তৰফৰ পৰা আমি সকলোকে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আমাৰ সেৱা ভক্তি প্ৰণিপাত জনাইছোঁ আজি 576 সংখ্যক শ্ৰী শ্ৰী শংকৰদেৱৰ জন্মোৎসৱ আমি উদযাপনৰ উদ্দেশ্যেৰে শিশু ভৱনৰ আয়োজন কৰিছোঁ আৰু আমাৰ উদ্দেশ্য হৈছে সকলো ব্যক্তিক শিশুৰ পৰা বৃদ্ধলৈকে আবাল বৃদ্ধ বনিতা সকলোকে একত্ৰিত কৰি একতাৰ দোলেৰে বান্ধি যাতে আমাক গুৰুজনে যি আদৰ্শেৰে আমাক অনুপ্ৰাণিত কৰিছিল সেই অনুপ্ৰেৰণাৰে আমি যাতে সকলোকে একত্ৰিত কৰি ৰাইজক আমি একে বাটেৰে আধ্যাত্মিকতাৰ দিশেৰে উদ্ভৱিত কৰিব পাৰোঁ সেই উদ্দেশ্যেৰে আমি অনুষ্ঠান আয়োজন কৰিছোঁ আৰু সকলো ৰাইজক আমি ইয়াৰ যোগেদি আমি সকলোকে আদৰণি জনাইছোঁ আৰু সকলোকে আমি আমাৰ এই অনুষ্ঠানটোলৈ আহ্বান জনাইছোঁ যাতে আহি আমাৰ শিশুসকলক উৎসাহিত কৰে আৰু এই সুন্দৰ অনুষ্ঠানটোৰ অংশ লয় নৱ আলোক যুৱ সংঘৰ উদ্যোগত বৃহত্তৰ চিপোৱাবাসী ৰাইজৰ সহযোগত আমি অহা 25 আহিন 12 অক্টোবৰ তাৰিখে অৰ্থাৎ শনিবাৰে আমাৰ শ্ৰী শ্ৰী শ্ৰীমন্ত শংকৰদেৱ জন্মোৎসৱভাগ আমি পালন কৰিবলৈ লৈছোঁ আৰু সমগ্ৰ অঞ্চলতে আমি জাতি ধৰ্ম ভাষা নিৰ্বিশেষে অঞ্চলটোৰ বা ৰাজ্যখনৰ হকে লগতে শংকৰদেৱৰ যি আমাৰ অনুদান অসমীয়া জাতিৰ যি জাতিক লৈ যি অনুদান তাৰ বিষয়ে আমি যিখিনি আমি কৰণীয় আছে আমি এই শংকৰোৎসৱভাগত আমি কৰিবলৈ আগবাঢ়িছোঁ লগতে দিনযোৰা কাৰ্যসূচীৰ আমি যথেষ্টখিনি আমি কাৰ্যসূচী ৰাখিছোঁ শংকৰদেৱৰ ৰচিত বৰগীত শংকৰদেৱৰ বিষয়ে বক্তৃতা অনুষ্ঠান লগতে আমি দিহানামকে আদি কৰি নিশালৈ আমি এক ভাওনা প্ৰদৰ্শনৰ যি শিশু শিল্পীসকলৰ দ্বাৰা আমাৰ স্থানীয় শিশু আছে তেওঁলোকক অনুপ্ৰাণিত কৰাৰ স্বাৰ্থত লগতে অঞ্চলবাসীৰ সহযোগত আমি যি ভাওনা প্ৰদৰ্শন কৰিবলৈ লৈছোঁ সেই ভাওনাভাগ যাতে আমাৰ মানে সফল হয় সকলোৰে আশীৰ্বাদ কামনা কৰিছোঁ শাৰদীয় দুৰ্গোৎসৱ দশমীৰ যিটো দিন দশমী দিনতে আমাৰ যিহেতু শংকৰোৎসৱ পালন কৰা হয় প্ৰত্যেক বছৰে সেই অনুপাতে আমি শংকৰোৎসৱ আগবঢ়াই নিবলৈ আমি বৰ্তমান যথেষ্টখিনি সক্ষম হৈছোঁ আৰু লগতে আমাৰ যি নৱ আলোক যুৱ সংঘ আছে সেই যুৱকসকলে আমাৰ যি অনুষ্ঠানভাগ আছে সেই অনুষ্ঠানভাগ যথেষ্টখিনি সহায় সহযোগ কৰি আগবাঢ়ি আহিছে লগতে আমি সমগ্ৰ অঞ্চলটো আৰু ৰাইজ সমগ্ৰ তিতাবৰ ৰাইজৰ
আমি সহায় সহযোগিতা কামনা কৰিছোঁ আৰু সকলোকে নিশাৰ শিশু ভাওনাখন উপভোগ কৰিবৰ বাবে সকলোকে নিমন্ত্ৰণ জনাইছোঁ। তিতাবৰৰ পৰা সীমান্ত বৰা, ৰিপৰ্ট অসম টুডে।